হিন্দু ধৰ্মৰ আধাৰভূত গ্ৰন্থসমূহ আৰু পুৰাণৰ অনুসাৰত বিষ্ণু হৈছে ঈশ্বৰৰ মুখ্য তিনিটা ৰূপৰ ভিতৰত এটা। পুৰাণত ত্ৰিমূৰ্তিৰ বিষ্ণুক বিশ্বৰ পালনকৰ্তা বুলি কোৱা হৈছে। ত্ৰিমূৰ্তিৰ অন্য দুটা ৰূপ ব্ৰহ্মা আৰু শিৱ বুলি জনা যায়, য'ত ব্ৰহ্মাক সৰ্জনকৰ্তা বুলি আৰু শিৱক সংহাৰণকৰ্তা বুলি জনা যায়। কিন্তু আপুনি এইটো জানেনে, দেৱতাসকলৰ এটা ভুলৰ বাবে স্বয়ং ভগৱান বিষ্ণুৰ মূৰটোৰ ডিঙিৰ পৰা জেদ হ'বলগীয়া হৈছিল? কেনেকৈ আৰু কিয়, এই ভিডিঅ'টোৰ জৰিয়তে জানো আহক। বন্ধুসকল, আৰম্ভ কৰাৰ আগতে আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ABC এক্সট্ৰা ইউটিউব চেনেলটো। ছাবস্ক্ৰাইব কৰক আমাৰ চেনেলটো, লগতে বেল আইকনটো দবাওক। ভিডিঅ'টো যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব। বন্ধুসকল, দেৰি নকৰি পোনে পোনে আগবাঢ়োঁ আজিৰ আমাৰ টপিকটোলৈ। বহুত সময়ৰ আগৰ কথা, এদিন ভগৱান বিষ্ণুৱে অনন্ত শয্যাত বৈকুণ্ঠ লোকত আৰাম কৰি আছিল। সেই সময়ত দেৱী লক্ষ্মীয়ে তেওঁ চৰণত হাত বোলাই আছিল। তাৰে অলপ সময়ৰ পাছত যেতিয়া ভগৱান বিষ্ণুৱে চকু মেলিলে আৰু সন্মুখত দেৱী লক্ষ্মীক দেখি হাঁহিবলৈ ধৰিলে, আৰু এই দৃশ্যটো দেখি দেৱী লক্ষ্মীৰ মনত প্ৰতীত হ'ল যে ভগৱান বিষ্ণুৱে তেওঁক দেখি ঠাট্টা কৰিলে। লগতে দেৱী লক্ষ্মীৰ এনেকুৱা লাগিল যে তেওঁ সুন্দৰতাৰ অপমান কৰিছে, আৰু দেৱী লক্ষ্মীয়ে ক্ৰোধত আহি ভগৱান বিষ্ণুক হাপ দিলে যে আপোনাৰ যি সুন্দৰ চেহেৰাৰ বাবে ইমান অভিমান, আপোনাৰ মূৰটোৰেই ডিঙিৰ পৰা ছেদ হৈ যাব। কিছু সময় পশ্চাত এখন যুদ্ধৰ অন্তত ভগৱান বিষ্ণুৰ বহুত ভাগৰ লাগিছিল আৰু ভাগৰুৱা হোৱা বাবে তেওঁ টোপনি আহিছিল। গভীৰ টোপনিৰ বাবে ভগৱান বিষ্ণুৱে নিজৰ ধনুখনকে থিয়কৈ ৰাখি ধনুখনৰ কাঁড়ডাল থকা ফালে তেওঁ তেনেকৈয়ে টোপনি গ'ল। ভাগৰুৱা হোৱা বাবে তেওঁ বহুত ধুনীয়া টোপনি আহিল। আনহাতে সেই একে সময়তে স্বৰ্গৰ সকলো দেৱগণে এটা যজ্ঞৰ আয়োজন কৰিছিল। যেনেদৰে সকলোৱে জানে যে যেতিয়ালৈকে ত্ৰিদেৱ অৰ্থাৎ ব্ৰহ্মা বিষ্ণু মহেশ্বৰে যজ্ঞত দিয়া সকলো বস্তু স্বীকাৰ নকৰে, তেতিয়ালৈকে কোনো যজ্ঞ সম্পূৰ্ণৰূপে পূৰ্ণ হৈ নুঠে। যেতিয়া যজ্ঞৰ সমাপ্তিফালে আগবাঢ়িছিল, তেতিয়া যজ্ঞৰ পুৰোহিতসকলে দেৱতাসকলক ক'লে যে ভগৱান বিষ্ণুক নিতাৰ পৰা জগাওক, অন্যথা যজ্ঞ পূৰ্ণ নহ'ব। দেৱতাসকলে গৈ ভগৱান বিষ্ণুক নিদ্ৰাৰ পৰা উঠাবলৈ লাখ প্ৰয়াস কৰাৰ পাছতো জগাবলৈ সফল নহ'ল। শেষত হাৰ মানি ভগৱান বিষ্ণুৱে আওজি থকা ধনুখনৰ জোৰডাল কাটি দিলে, যাৰ কাৰণে ভগৱান বিষ্ণুৰ মূৰটো ডিঙিৰ পৰা ছেদ হৈ গ'ল। হঠাৎ হোৱা এই আচৰিত ঘটনাটোৰ বাবে গোটেই বিশ্বতে হাহাকাৰ হৈ পৰিল। দেৱতাসকলে আদিশক্তিক ভগৱান বিষ্ণুক পুনৰ জীৱিত কৰিবলৈ প্ৰাৰ্থনা কৰিলে। দেৱী আদিশক্তিয়ে দেৱতাসকলক ভগৱান বিষ্ণুৰ ডিঙিত ঘোঁৰাৰ মূৰ এটা লগাই দিবলৈ আজ্ঞা দিলে। দেৱতাসকলে দেৱশিল্পী ভগৱান বিশ্বকৰ্মাৰ সহায়ত ভগৱান বিষ্ণুৰ ডিঙিত ঘোঁৰাৰ মূৰটো লগাই দিয়ে। ঘোঁৰাৰ মূৰটো লগোৱাৰ লগে লগেই ভগৱান বিষ্ণু জীৱিত হৈ উঠে। এই নতুন ৰূপটোক শৈকীপ অৱতাৰ নামেৰে জনা গ'ল। আচলতে এয়া ভগৱান বিষ্ণুৱে মায়া আছিল, কিয়নো তেওঁ এই অৱতাৰ পিছত এটা ডাঙৰ ৰহস্যময় ঘটনা আছিল। আচলতে শৈকীপ নামেৰে এটা ৰাক্ষক আছিল, যোনে ব্ৰহ্মাৰ পৰা সকলো বেদ কাঢ়ি লৈছিল, আৰু সি বৰদান প্ৰাপ্ত কৰিছিল যে তাৰ মৃত্যু এনেকুৱা এজনৰ হাতত হ'ব যাৰ মূৰটো ঘোঁৰাৰ হ'ব, শৰীৰটো মনুষ্যৰ হ'ব। শৈকীপ অৱতাৰ লোৱা উদ্দেশ্যই আছিল সেই ৰাক্ষকটোক বধ কৰি বেদকেইখন ব্ৰহ্মাক পুনৰ চমজাই দিয়া। বন্ধুসকল, আমাক নিশ্চয় কমেণ্ট কৰি জনাব আজিৰ আমাৰ খণ্ডটো কেনেকুৱা লাগিল। লগতে এই ভিডিঅ'টো যদি ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু আমাৰ ABC এক্সট্ৰা ইউটিউব চেনেলটো ছাবস্ক্ৰাইব অৱশ্যে কৰিব। পুনৰ আকৌ লগ পাম এনেকুৱা এটা ভিডিঅ'তে। আজিলৈ।